পোন প্ৰথমতে সুপ্ৰভাত আৰু সঞ্জয় মনু ক্রিয়েশনৰ অন্য এটি ভিডিঅলৈ আপোনালোক সকলোকে আদৰণি জনালোঁ আৰু আপোনালোকৰ খবৰ কেনেকুৱা আশা কৰোঁ সকলোৰে খবৰ একদম ভাল আৰু মোৰো খবৰ আপোনালোকৰ আশীৰ্বাদৰ সুখে দুখে আৰু একেবাৰে জীৱন জিন্দাবাদ আৰু আজিটো আপোনালোকে জানেই থাম্বনেইল চাই যে কেনেকুৱা ধৰণৰ ভিডিঅ' আনিছোঁ যে কোনো ধৰণৰ ব্লগ নাই আৰু বাহিৰত দি আছে বৰষুণটো ওলাই যাবও নোৱাৰোঁ তো আপোনালোকে কমেণ্ট কৰি আছিলে যে মোৰ গহনা কালেকশ্যন লাগে বুলি তো আপোনালোকৰ একেবাৰে অনুৰোধ ৰক্ষা কৰিহে মই ভিডিঅ'টো আনিছোঁ আৰু দেই তো বিশেষ তেনেকৈ মোৰ গহনা কালেকশ্যন নাই যদিও যিমানখিনি আছে আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ মানে চেষ্টা কৰিছোঁ মানে যিমানখিনি আছে আপোনালোকক দেখুৱাম আৰু তো আশা কৰোঁ আপোনালোকে ভিডিঅ'টো একেবাৰে স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু মোৰ গহনাখিনি কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি নিশ্চয় জনাব হয়তো ভাল লাগিবও পাৰে বেয়া লাগিবও পাৰে তো ব'লক আৰু আজিৰ ভিডিঅ'টো একেবাৰে ষ্টাৰ্টিং কৰিয়ে দিওঁ আৰু যিসকলে আজিলৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব যাতে আহিব লগা নতুন নতুন ভিডিঅ'খিনি আপোনালোকে পাই থাকে পোনপ্ৰথমতে আৰু ব'লক তেনেহ'লে আৰু আজিৰ গহনা কালেকশ্যনৰ ষ্টাৰ্টিং কৰিয়ে দিওঁ দেখাই গৈ থাকোঁ তো চাই গৈ থাকক তো পোন প্ৰথমতে মোৰ দেহা মোৰ মানুহজন মোৰ একদম মৰমৰ প্ৰিয় মানুহজনৰ দিয়া এয়া গহনাটো চাওক এইটো দিছিলে মানে তেওঁৰ লগৰ এজনৰ বিয়া আছিলে এই বিয়াতে মোৰ মানুহজনে একদম মনৰ পৰা ভাবি মোক গিফ্ট কৰিছিলে এয়া কিন্তু ইয়াৰ ফুলিখিনি আপোনালোকক নেদেখুৱাওঁ যদি আপোনালোকে ইয়াৰৰিংছৰ কালেকশ্যন লাগে তেনেহ'লে এক্সট্ৰাকৈ কমেণ্ট কৰিব লাগিব যদিহে চাব বিচাৰে তো এইটো এটা ফাৰ্ষ্ট এইটোতো অসমীয়া গহনাৰ ভিতৰতে পৰিব নহয় জানো তো আপোনালোকে আগে পিছেতো ফটো দেখিছেই চাগে এইটো এটা হ'ল ফাৰ্ষ্ট তাৰ পৰাই আৰম্ভ কৰিছোঁ আৰু আৰু ছেকেণ্ডটো হৈছে এয়া এইটো আচলতে মোৰ বিয়াতেই দিয়া মোৰ দেহাই আনি দিছে তথাপি দেখাই দিছোঁ আপোনালোকেতো আগে পিছে ফটো দেখিছেই আৰু আৰু এটা এয়া এইটো মোৰ ভালেই লাগে বাৰু দেখাত কিন্তু এনেকৈ লগাব একদম বহুত অশান্তি পাওঁ গৰম দিনততো একদম বেছি বেয়া লাগে এনেকৈ লাগি থাকে বহুত বেছি দুখ পাওঁ নিচিনা আৰু খোচে নিচিনা তো এয়া এটা তো আপোনালোকে হিচাপ কৰি যাওক দেই কেইটা মোৰ গহনা আছে বেছি নাই বাৰু চাই যাওক আৰু এইটো হৈছে গলপতা ডিজাইনৰ লগাব পাৰি এইটো আচলতে মই নিজেই কিনা শিলঘাট মেলা আছিলে শিলঘাট মেলাতে এয়া মানে ভাল লাগিলে আৰু লৈ গুচি আহিলোঁ ভাল লাগিছে ন কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব মোৰ চইচ হয় মোৰ চইচ একদম চিম্পুল মানে যিমানখিনি আপোনালোকে বস্তু দেখিব একদম তামাম চিম্পুল দেখিব মই ইমান ষ্টাইলিছ বস্তু মানে ব্যৱহাৰেই নকৰোঁ আৰু বিশেষকৈ মই বেছি ষ্টাইল নকৰোঁৱেই একদম চিম্পুলভাৱে থাকি ভাল পাওঁ কেতিয়াবা কিন্তু সাজি কাচি ওলাব মন যায় কিন্তু ইমান ভালকৈ নাজানো যে সেইটোৱে মোৰ প্ৰব্লেম আৰু কেতিয়াবা ভাবোঁ দেই লোকে মেকআপ কৰি ওলাই নহয় ভাবোঁ ময়ো মেকআপ কৰি ওলাই দিওঁ কিন্তু নাজানো যে নিজে সেইটো কাৰণে তো ব'লক আৰু আকৌ আগলৈ আগবাঢ়োঁ অসমীয়া গহনা একদম কমপ্লিট এইখিনি আছিলে মোৰ বিশেষ মোৰ কালেকশ্যন নাই বাৰু আৰু এইটো চাওক ইয়াত আছে গণপতি বাপ্পা এইটো আচলতে মই ফ্লিপকাৰ্ট ন চৰি মিছতে লৈছিলোঁ ভালেই লাগিছে বাৰু এইটো শাৰী চাৰীৰ লগত পিন্ধিব পাৰিব বা চুৰিজাৰ লেহেংগা সেইবিলাকৰ লগত পিন্ধিব পাৰিব কেতিয়াবা কিন্তু আজিলৈকে এয়া মই লগাই পোৱা নাই বাৰু কাৰণ তেনেকুৱা একো অকেজনো লোৱা নাই আৰু আপোনালোককতো কৈছোঁৱেই মই একদম চিম্পুলভাৱে থাকিব বিচাৰোঁ সেইটোৱে মোৰ প্ৰব্লেম বস্তুবোৰ গোটাব বহুত মন যায় যে কিবা এটা দেখিলে এইটো লৈ থওঁ ঘৰতে ৰাখোঁ এনেকুৱা ভাল লাগে কিন্তু মোৰ কি হয় জানো একদম লগাই মেলি থাকিবলৈ মানে ভাল নালাগে সেইটো কাৰণে আৰু কিন্তু এইটো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব হয়তো আপোনালোকে মিছ' ফ্লিপকাৰ্ট দেখি চায়ে থাকেতো এইটো দেখা পাইছেই কিন্তু ময়ো আৰু ভাল লাগি লৈ থ'লোঁ আৰু নেক্সট হৈছে এইটো এইটো আচলতে মোৰ দেহাই গিফ্ট কৰা যেতিয়া মোৰ মানে আমাৰ ভালপোৱা হৈ আছিলে জীয়ৰী সময়তে মই তেতিয়া মানে সৰস্বতী পূজা আছিলে সৰস্বতী পূজাতে এয়া গিফ্ট কৰা মোক
তেওঁৰ পছন্দ কিন্তু বহুত বেছি ধুনীয়া কৈছোঁ নহয় মানে বহুত ধুনীয়া ধুনীয়া শিকালে মানে কিনিব জানে চইচ কৰিব জানে মোৰ কাপোৰ গহনা মানে যিকোনো বস্তু ফুলি চুলি ইমান ধুনীয়া চইচ কৰে নহয় মোতকৈ বেছি এওঁহে ধুনীয়া বজাৰ কৰিব পাৰে আৰু ভাল বজাৰ কৰে আৰু ধুনীয়া ধুনীয়া বস্তু কিনে আৰু আপোনালোকে কমেণ্ট কৰি জনাব যে কাৰ কাৰ হাজবেণ্ড মানে নিজৰ প্ৰিয়জন তেনেকৈ বস্তু আনি দিয়ে চইচ কৰি কৰি আৰু ভাল বস্তু আনে নে কেনেকুৱা ধৰণৰ বস্তু আনে কমেণ্ট কৰি নিশ্চয় জনাবলৈ নাপাহৰিব মইতো তাৰ শলাগ লৈও শেষেই নহয় কাৰণ তেনেকুৱা কৰ্মই কৰে যেতিয়া শলাগৰ যোগ্যই হয় তেওঁ বহুত ধুনীয়া ধুনীয়া বস্তু আনিব জানে তো তেওঁৰ এয়া আছিলে একেবাৰে শেষত লাষ্ট ওৱান এপিচহে আছে আৰু এইটো মানে তেওঁহে গিফ্ট কৰা দেই আপোনালোকে বাৰু হিচাপ কৰিলেনে কেইটানো মোৰ গহনা আছে হিচাপ কৰিলেনে তো মোৰ কালেকশ্যন ইমানটোৱে হয় একেবাৰে লাষ্ট এপিচ আছে আৰু লাষ্ট এপিচটো চাই দিয়ক আৰু একেবাৰে আৰু সকলোৰে ওচৰত বহুত বহুত থাকিব পাৰে মোৰ ওচৰত কিন্তু ইমান দি আছে দুখীয়া মানুহ কি কৰিব আৰু লাহে লাহে কালেকশ্যন কৰি থাকিম আৰু প্ৰব্লেমখিনি এয়াই যে আগৰ পৰা মোৰ সেইখিনি পিন্ধা অভ্যাস নাই যেতিয়াৰ পৰা বিয়া হৈছোঁ তেতিয়াৰ পৰা এইবোৰ চেইন মঙলসূত্ৰ বা কিবা কিবি লৈছোঁ বা পিন্ধিছোঁ সেইটো কাৰণে মোৰ বিশেষ কালেকশ্যন নাই তো আপোনালোকেও দেখাব কোৱাৰ কাৰণে মই দেখাই দিছোঁ আৰু যিখিনি আছে যিখিনি নাই আৰু তো তাতে লাজ কৰিবলগা কোনো কথা নাই তো একেবাৰে লাষ্ট পিচটো চাবলৈ ৰেডিনে সেয়া একদম চিম্পল একো নাই এই লকেটটো চকেট লকেটটো কিন্তু কিবা এটা মৰম লাগিছে সেইটো কাৰণে মানে মই লৈ থ'লোঁ ইয়ে একচুৱেলি কৈছিলে এইটোকে লোৱা বুলি তো এইটোকে লৈ থ'লোঁ আৰু তো এইখিনি আছিলে মোৰ গহনাৰ কালেকশ্যন ফুলি কিন্তু একদম আছে দেই নকওঁ নাই বুলি ফুলি আগতে মায়ে যেতিয়াই তেতিয়াই মানে আনেই আৰু মোলৈ কিনি দিয়ে আৰু এওঁ কিনি দিয়ে তেনেকৈ মই হেৰুৱাইও পেলাইছোঁ কিছুমানে গিফ্টো কৰি দিছোঁ আৰু আপোনালোকৰ যদি মোৰ ইয়াৰিংছৰ কালেকশ্যন চাব বিচাৰে তেনেহ'লে কালেকশ্যনটো চাব বিচাৰিলে কমেণ্ট কৰিব লাগিব নহয় জানো তো আৰু বহুত বেছি কথা কৈ নাথাকোঁ আৰু হোম টুৰ একদম অতি সোনকালে আহি আছে হোম টুৰ দিবলৈ ফাৰ্ষ্টতে মোৰ ৰুম টুৰ দিম তাৰপিছত একদম ফুল গোটেই ঘৰখন দেখাম তো আহি আছে ভিডিঅ' আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাব বুলি আৰু আজিৰ ভিডিঅ'টোতো কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰি জনাব আৰু মোৰ সেই সৰু সুৰা কালেকশ্যনটো কেনেকুৱা লাগিলে কমেণ্ট কৰিব এটা দুটাই চাহি কিন্তু গহনাখিনি কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাবলৈ নিশ্চয় নাপাহৰিব ঠিক আছে আজিলৈ আৰু সঞ্জয় আৰু মনোকৃষ্ণৰ বাই বাই টাটা সকলোৱে ভালে থাকিব